সমষ্টিৰ উপনিৰ্বাচনৰ কাউণ্টডাউন আৰম্ভ হোৱাৰ লগে লগে এতিয়া গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। নেতাৰ মুখ চুপতি তথা অভিযোগ প্ৰতি অভিযোগৰে তুংগত উঠিছে প্ৰচাৰ অভিযান। গোহাঁইগাঁৱত বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি বিজেপিক খুৰধাৰ সমালোচনা কৰিলে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। উপনিৰ্বাচনৰ কাউণ্টডাউন আৰম্ভ, তুংগত উঠিছে ৰাজনৈতিক নেতাৰ মুখ চুপতি। গোহাঁইগাঁৱত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী প্ৰচাৰ, বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক জিতেন্দ্ৰ সিং। ৰাজ্যৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচনলৈ মাজত মাত্ৰ চাৰিটা দিন। অভিযোগ প্ৰতি অভিযোগেৰে নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰতিটো দলে গৰম কৰি তুলিছে ৰাজনৈতিক পৰিৱেশ। গোহাঁইগাঁৱত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰি আক্ৰমণাত্মক হৈ পৰিল এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং। বিজেপিৰ ওচৰত বিক্ৰী হৈছে এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমল। এ আই ইউ ডি এফক সমালোচনা কৰাৰ লগতে প্ৰমোদ বড়ো আৰু হাগ্ৰামা মহিলাৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পকেটত আছে বুলিও কটাক্ষ কৰিলে জিতেন্দ্ৰ সিঙে। বিজেপিৰ ইচ্ছা হলে বি টি আৰ শেষ কৰি দিব পাৰে বুলিও মন্তব্য কৰা জিতেন্দ্ৰ সিঙৰ অভিযোগ, অসমত চলিছে বিভাজন নীতি। মূল্য বৃদ্ধি সন্দৰ্ভতো বিজেপি চৰকাৰৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল এ পি চি চিৰ তত্বাৱধায়ক গৰাকী। जिस तरह से कीमतें बढ़ रही है पेट्रोल और डीजल की, सही बात कह रहे थे हमारे प्रदेश अध्यक्ष जी, आपने देखा चुनाव से पहले इनने पोस्टर लगाए थे 100+, देखा ना आपने सबों ने, पूरे असम के अंदर 100+ जनता सोच रही थी कि 100+ सीट का पोस्टर है, लेकिन असलियत में वो था पेट्रोल और डीजल का 100+ कि हम आएंगे तो हम पेट्रोल और डीजल को 100+ लेके आएंगे। অসমবাসীক ভুৱা প্ৰতিশ্ৰুতিৰে বিজেপি চৰকাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ জিতেন্দ্ৰ সিঙৰ। গোহাঁইগাঁৱত জুৱেল টুডুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই বিজেপিক খুৰধাৰ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়কগৰাকীৰ। লগতে নিৰ্বাচনত জুৱেল টুডু জয়ী হোৱাৰ লগে লগে ৰাহুল গান্ধী আৰু ছোনিয়া গান্ধী গোহাঁইগাঁৱলৈ আহিব বুলি ঘোষণা কৰে জিতেন্দ্ৰ সিঙে। ইপিনে দেওবাৰে গোহাঁইগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী জুৱেল টুডুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। এ আই ডি এফৰ লগত বিজেপিৰ গোপন বুজাবুজি আছে বুলি মন্তব্য কৰি দুয়োটা দলে সাম্প্ৰদায়িক ৰাজনীতি কৰাৰ অভিযোগ লুৰিণৰ। বিজেপিৰ যিটো ভয়াৱহ সাম্প্ৰদায়িক ৰাজনৈতিক এজেণ্ডা, মেৰু বিভাজনৰ ৰাজনীতি, মানুহৰ মাজত ধৰ্মীয় উন্মাদনা সৃষ্টি কৰি সমাজখন ভাগ ভাগ কৰা, অসমৰ সাতামথৰকীয়া ঐক্য সমন্বয় সম্প্ৰীতিৰ ভেটিত কুঠাৰাঘাত কৰাৰ যিটো ভয়াৱহ ৰাজনৈতিক এজেণ্ডা, তাৰ বিৰুদ্ধে অসমৰ জনগণ ঐক্যবদ্ধ হৈ ভোটদান কৰিব লাগে। আনহাতে কংগ্ৰেছক গাখীৰ নিদিয়া গাই গৰু আখ্যা দিয়াৰ পিছতে মুখ্যমন্ত্ৰীক উভতি ধৰিলে তামোলপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী ভাস্কৰ দাহালে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে প্ৰমোদ বড়োক বাক্যবাণেৰে থকা হৰকা কৰিলে কংগ্ৰেছ প্ৰাৰ্থীজনে। তেখেতসকলে মিছলীয়া কথা মিছা কথা কৈ ট্ৰেক্টৰে গাখীৰ দিয়া বুলি কৈছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয় প্ৰমোদ বড়ো ডাঙৰীয়াই ট্ৰেক্টৰৰ গাখীৰ ওলাই দেখাই দিয়ক, তামোলপুৰ সমষ্টিবাসী ৰাইজক ইমান মূৰ্খ বুলি নাভাবিব আপোনালোকে। উপনিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া এনেদৰে ৰাজ্যত তুংগত উঠিছে ৰাজনৈতিক নেতাৰ মুখ চুপতি। চুপতি আৰু চলাহী কথাৰে ভোট আদায়ৰ প্ৰচেষ্টা চলাইছে শাসক বিৰোধী উভয়ে। তামাৰহাটৰ পৰা শ্বহীদুল হক আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ফুটবল খেল উদ্বোধন কৰিবলৈ অহা জুবিনক সাংবাদিকে সুধিলে শেহতীয়া এক বিতৰ্কৰ প্ৰসংগ। আৰু ফিল্ডৰ পৰাই ভাষা আৰু ধৰ্মৰ নামত বিভেদ পৰিহাৰ কৰাৰ পৰামৰ্শ দি ফুটবলত লাগি গ'ল জুবিন গাৰ্গ।
ব্রহ্মপুত্রও আমার, বরাকও আমার, বরাকত কোনো খেলিমেলি হব না লাগে, সকলো ভালকে থাকক, এখন অসম আমার, নিজৰ অসম, বরাকও আমার, ব্রহ্মপুত্রও আমার, সবাই ভালকে থাকছেন, একেলগে মিলি জুলি। ভাষা বিতর্কয় বরাকর হইতে ব্রহ্মপুত্র উপত্যকার সম্পর্ক তিক্ততাপূর্ণ করার সময়ত উদালগুড়ি জেলার ভেরগাঁওত এই মন্তব্য জুবিন গার্গর। 8 বছর বরাক উপত্যকাত কটোয়ার স্মৃতি রোমন্থন করে ভাষা আর ধর্মর নামত বিভেদ পরিহার করার পরামর্শ জুবিন গার্গর। বরাকর কথাটো কোনেনো খেলিমেলি লগাই আছে মই ভালকে বুঝি পোৱা নাই কথাটো, সেইকাৰণে মই ফটকে মই কমেন্ট নিদিওঁ। কিন্তু বরাক লৈ পেলাই আমার আসলে কোনো প্রবলেম হব নালাগে, কারণ মই তাত নিজে 8 বছর থাকা, মই আগতেও গৈছোঁ, মই ক্লাস 7 লৈকে তাতে পঢ়া, তো মোৰ এটা বেলেগ ধৰণৰ সম্পর্ক আছে করিমগঞ্জ হোক, হাইলাকান্দি হোক, শিলচর হোক, কথাকান্দি হোক। সপ্তম শ্রেণীলৈকে পঢ়া সময়ছোৱাত বরাকত উলহ মালহেৰে বিহু উদযাপন করার কথাও দোহারিলে জুবিন গার্গে। মই গোটেই সৰু কালটো তাতে থাকা, সো তেতিয়া আমি তাত বিহু পাতিছোঁ, গুড, আৰু মই এতিয়াও করিমগঞ্জ চিমগঞ্জ গ'লে সব ওলাই আহে, মোক লৈ যায়, মোৰ লগত থাকে নিদেন, অসমীয়াতে কথা পাতে। ভেরগাঁওত আয়োজিত নৈশ ফুটবল প্রতিযোগিতা উদ্বোধন করবলৈ যোৱা জুবিন গার্গক স্থানীয় সাংবাদিকে টানি নিলে বরাকর ভাষা বিতর্কৰ প্রসঙ্গলৈ। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ পিছত ফুটবলত মজি গ'ল জুবিন। খাগ্রাবাড়ী FC আৰু কুৰেশ্বৰ ফুটবল ক্লাবৰ মাজৰ উদ্বোধনী খেলত দৰ্শকৰ উৎসাহ দেখি আপ্লুত হৈ পৰা শিল্পীগৰাকীয়ে জনালে ফুটবলক লৈ হাতত লোৱা পৰিকল্পনাৰ কথা। ফুটবল একাডেমীৰ কাৰণে এটা একাডেমীটো আচলতে প্ৰথম যেতিয়া একাডেমীটো হ'ব তেতিয়াহে তাৰপিছত ISL-CISL-ত আমি যাব পাৰিম। প্ৰথম কিন্তু এটা ভাল সুন্দৰ একাডেমী এটা লাগে আমাক, যিটো মই দেখিছোঁ অভাৱ ফিল কৰিছোঁ অসমত। সো এনেকৈ যদি সবেই লাগে, সব জেগাৰ পৰা সব ল'ৰা ছোৱালী ওলাই আহে খেলিবৰ কাৰণে, মই ভাবোঁ ধুনীয়া এটা একাডেমী হ'ব পাৰে কোনোবা এটা জেগাত। শীতৰ আগমনৰ প্ৰাক্ষণত নৈশ ফুটবলৰ আমেজ লৈ জুবিন গাৰ্গে দোহাৰিলে ঐক্য আৰু সম্প্ৰীতিৰ প্ৰসংগ। উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, News 18, অসম নৰ্থ ইষ্ট। চাইতে কক City 18 আৰু আছে খবৰ, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। অন্তিম পৰ্যায়ত উপনীত হৈছে APSC কেলেংকাৰীৰ ন্যায়িক প্ৰক্ৰিয়া। সোমবাৰে আদালতত হাজিৰ কৰালে APSC কেলেংকাৰীৰ আটাইকেইজন অভিযুক্তক। আদালতত হাজিৰ হয় বসন্ত দলে সামেদুৰ ৰহমানকে ধৰি অভিযুক্ত বিষয়া কৰ্মচাৰীসকল। অৱশ্যে জেলৰ পৰাই ভিডিঅ' কনফাৰেন্সযোগে সংযুক্ত হৈছে ৰাকেশ পাল। উল্লেখ্য যে আজি আটাইকেইজন অভিযুক্তৰ আছিল অভিযোগ শুনানিৰ দিন। ইপিনে আৰক্ষীৰ পৰা বিভিন্ন নথি বিচাৰি আদালতত আবেদন জনালে একাংশ অভিযুক্তই। অৱশ্যে নথি নোহোৱাৰ বাবে অভিযোগৰ শুনানি সম্পন্ন নহ'ল আদালতত। 15 নৱেম্বৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰিছে আদালতে। বশিষ্ঠত এগৰাকী মহিলাৰ হিয়া ভগা কান্দোন। পুৱাই চিঞৰি চিঞৰি কান্দিলে মহিলাগৰাকীয়ে। কাৰণটো জানিবলৈ হলে চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। হিয়া ঢাকুৰি কান্দিছে এগৰাকী মহিলাই, সদায় আহে কিন্তু আজিৰ পৰা আৰু নাহে। এটা বন্য হস্তীৰ মৃত্যুক লৈ শোকত ভাগি পৰিল এগৰাকী মহিলা। মৃত হাতীৰ শৰীৰত ধৰি হিয়া ঢাকুৰি কান্দোন মহিলাগৰাকীয়ে। গুৱাহাটীৰ বশিষ্ঠৰ দৃশ্য এয়া। গজৰাজৰ মৃত্যু সহ্য কৰিব পৰা নাই এটা পৰিয়ালে। পৰিয়ালটোৰ এজন সদস্যৰ দৰে জ্ঞান কৰা বন্য হস্তীটোৰ মৃত্যুত ভাগি পৰিছে এওঁ। খাদ্যৰ সন্ধানত ওলাই অহা বন্য হস্তীটোৱে কেইবাবাৰো ঘৰ ভাঙিছিল পৰিয়ালটোৰ, কিন্তু নিজৰ পৰিয়ালৰ দৰে জ্ঞান কৰা বন্য হস্তীটোৰ মৃতদেহ পোৱা উদ্ধাৰ হয় বশিষ্ঠৰ গাৰু খুলিত। বৈদ্যুতিক তাঁৰত লাগি মৃত্যু ঘটে হাতীটোৰ। এই কাৰেণ্টত লাগি কেনে হাতী এটা মৰা বুলি আহি মানে দেখিলোঁ, আৰু বৰ্তমান কাৰেণ্টৰ তাঁৰটো খুৰত মেৰ খাই আছে, আৰু ওচৰৰ মানুহবোৰে আহি ক'লে যে এইটো আমিও গম নাপাওঁ, ৰাতি ভিতৰত হোৱা বুলি গম পালে। আৰু ফৰেষ্টৰ মানুহ আহিছে, ডমেষ্টিক কানেকশ্যনৰ এইডাল তাঁৰ য'ত মানুহেই নাই, এই ঘৰটোত কানেকশ্যন এনেই দি ৰাখিছে। আজি যে কানেকশ্যনটো
কটা থাকিলেহেঁতেন হাতীটো নমৰিলে হয়। বন্য হস্তীটোৰ মৃতদেহত শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে তিনিদিন লঘোণে থাকিব পৰিয়ালটো। বন্য জন্তুৰ প্ৰতি থকা আকুণ্ঠ মৰমৰ বাবে কেতিয়াও ক্ষতি নকৰা বন্য হস্তীটোৰ মৃত্যুত শোকত ভাগি পৰিছে পৰিয়ালটো। একেলগে দিলে অন্তিম বিদায়, কৰিলে পূজা অৰ্চনা। কিন্তু কাৰ ভুলৰ বাবে মৃত্যু হ'ল হাতীটোৰ? ৰাতিপুৱা আহিলোঁ, চাই দেখিলোঁ এনেকৈ হৈ আছে, বেয়া লাগে ন। আমাৰ তাতো যায় হাতী, আমাৰ ঘৰতো হাতী যায়, গোৱালবোৰ গোটেই ভাঙাইছে। আমি একো নকৰোঁ, তথাপিও আজি এইটো মৰি দেখি বহুত বেয়া লাগিছে। থাকিব লাগিব, যিমান যি নহওক ভগৱান হয়। আৰু আমি বহুত বছৰ ধৰি ইয়াতে বসবাস কৰি আছোঁ, হাতী আহি কোনোদিন আমাক অনিষ্ট নকৰে, আহে খাই গুচি যায়। এই আজি যি দেখা পাইছোঁ খুব বেদনাদায়ক ঘটনা। বিদ্যুৎ বিভাগে এইটো মই আহ্বান জনাইছোঁ যে তেখেতসকলে যিবিলাক গছ লতা তাৰ ডালত লাগি আছে সোনকালে কাটি চাফা কৰিব লাগে। এইটো আজি ন প্ৰথম ঘটনা, এই আৰু এই পিছৰ পৰ্যায়ত আৰু হ'ব পাৰে। গোৱালপাৰাত আকৌ বিপৰীত। জিলাখনৰ দৰংগিৰি চেঁচাপানীত হাতী মানুহৰ সংঘাত তীব্ৰতৰ হৈ উঠিছে দিনক দিনে। প্ৰতি নিশাই বন্য হস্তীৰ উপদ্ৰৱত ত্ৰাহি মধুসূধন দেখিছে অঞ্চলটোৰ ৰাইজে। সন্ধিয়া হোৱাৰ লগে লগে বন্য হস্তীৰ জাকে প্ৰৱেশ কৰে গাঁও অঞ্চলত। 70-80 হাতীৰ এটা বৃহৎ জাকে দখিল কৰিছে ৰাইজৰ খেতি পথাৰ। ৰাতি টোপনি নাই, খেতি পথাৰবিলাক তাৰ খাই চেচ কৰিলে। আমাৰ এইখিনি বৰ্তমান আমাৰতো এইখিনি থানে নাই এতিয়া, বগাডোবা চেঁচা পানী, এইখিনি আমাৰ কইনাকুচি পাহাৰ বুলি কয়, এইটো হেৰিৰ মতে আৰু কি আমাৰ চাৰ্কেল হিচাপে, চাৰ্কেল হিচাপত এইখিনি আমাৰ কইনাকুচি পাহাৰ বুলি কয়, এইটোৱে বৰ্ডাৰ। এইখিনি মোটামুটি থানে নাই এতিয়া। বিনিদ্ৰ ৰজনী কটোৱা দৰংগিৰি ৰংৰঙা পাৰাত ৰাইজে বিগত ডেৰ মাহ ধৰি খেদিবলগীয়া হৈছে হাতী। শেহতীয়াকৈ হাতীৰ জাকটোৱে এখন চাহপাত বাগানত মুক্ত বিচৰণ কৰাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। হাতীৰ জাকে পকা ধান পথাৰতে খাই শেষ কৰিছে, বিপৰীতে বন বিভাগৰ লোকে কাৰ্যালয়তে শুই বহি কটাইছে। বশিষ্ঠৰ পৰা উৎপল হালৈ আৰু দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। মহামাৰী কৰোণাৰ বিৰুদ্ধে অব্যাহত আছে যুঁজ। কৰোণাৰ পৰা বাচিবলৈ টিকাই হৈছে একমাত্ৰ উপায়। বিহাৰৰ কৰিমগঞ্জ মহান কমিটিৰ বিশেষ পদক্ষেপ, 15,000ৰো অধিক লোকৰ টিকাকৰণ মহান কমিটিৰ। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ চিটি18ৰ পৰা। নমস্কাৰ। কবরস্থানত জীবন রক্ষক করোনার টিকা, করিমগঞ্জ কবরস্থান কমিটির অভিযান, 15,000তকৈ অধিক লোকর টিকাকরণ। করোনার সংকট আঁতৰাব, জীবন ইয়েই বচাব, কিয়নো টিকাই হৈছে সঞ্জীৱনী। আপুনি ললেনে? বিহাৰৰ গয়াত অৱস্থিত করিমগঞ্জ কবরস্থানৰ দৃশ্য এয়া, য'ত নিৰ্মাণ কৰা হৈছে এটা টীকাকৰণ কেন্দ্ৰ। এই কবৰস্থানখনে কৰোণাৰ দ্বিতীয় ঢৌৰ প্ৰভাৱ বাৰুকৈ অনুভৱ কৰিলে। দেখিলে মানুহৰ দুখ দুৰ্দশা আৰু আপোনজনক হেৰুওৱাৰ বেদনা। জীৱন বচাব কে লিয়ে ইয়াত সব সুবিধা কিয়া যা ৰহা হে, মৰনে কে বাদ তো ফিৰ ইয়াহ নহীঁ হে ভাই। জি হাঁ, ইয়াৰ তো সুবিধা ইছলিয়ে নিকে যা ৰহা হে, আদমী সেফটি ৰহে। अगर हम इस चीज़ को ख़त्म करना चाहते हैं तो लोगों को तो बढ़ चढ़ के कदम आगे बढ़ाना चाहिए और ये वैक्सीन लेना चाहिए। लोगों के जो मन में भय है, डर है, ये सबको किनारे कर करके और अपना जीवन को देखते हुए पर परिवार का रक्षा करने के लिए ये सब चीज़ करना जरूरी है। করিমগঞ্জ কবরস্থানৰ কৰোণা টীকাকৰণ কেন্দ্ৰত এতিয়ালৈকে 15,000তকৈ অধিক লোকক টীকাকৰণ কৰোৱা হৈছে, য'ত বেছি সংখ্যকেই ইছলাম ধৰ্মাৱলম্বী লোক। এইসকল লোক এটা সময়ত টীকাকৰণক লৈ শংকা আৰু ভয়ত আছিল, কিন্তু কবরস্থান কমিটির সদস্য সকলে এলোকর ভয় শঙ্কা মনের পর আঁতরাবল সক্ষম হল। ভারত সরকার কা এলান হুয়া হে, তব সে লগা যা রহা হে, রোজানা লগতা হে, আর জো মুসলমান ইসে পরেশান থে কি নহীঁ, ইসে নুকসান হোগা, লোক মর জায়েঙ্গে, ইয়ে বিলকুল গলত হে। পহলে তো লোক ডরতে থে, ইসমে কোই দো রায় নহীঁ হে, লেকিন আব ইস করিমগঞ্জ, নিউ করিমগঞ্জ কে আলাবা জিতনে ভি অগল বগল কে মহল্লে হ্যাঁ, সবই মহল্লে কে লোক ইয়াহ আ রহে হ্যাঁ, চাহে ও হিন্দু হো ইয়া মুসলমান, বহুত খুশি সে আ রহে হ্যাঁ, আর খুশি সে ভ্যাকসিন লেকে যা রহে হ্যাঁ। আপ তো ইয়াহ সেকেন্ড ডোজ ভি পড় রহা হ্যাঁ। করোনা মহামারীর বিরুদ্ধে সমগ্র ভারতত 100 কোটিতকৈ অধিক টিকাকরণ করা হয়েছে। ইয়াত সরকারের লগে লগে
স্বেচ্ছাসেবী সংগঠন আর এনে ধরনের কমিটির ভূমিকাও অতি গুরুত্বপূর্ণ হিসাবে বিবেচিত হয়েছে। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর, অটুট অসম।